Hello guys, welcome back to my channel RD Vlogs. মই ৰাহুল সকলোকে ৱেলকাম কৰিছোঁ মোৰ চেনেলত। আজি আকৌ গৈ আছোঁ ৰেপ চিটি। আজি গোটেইবোৰ কমপ্লিট হ'ব ৰেপিং। চ' আজি মাতিলে এই দুদিন লাগিল, দুদিন কমপ্লিট হোৱা নাছিল, মানে ফুল প্ৰিণ্টেড বনাইছোঁ, চ' অলপ টাইম লাগিল। ব্লগ নহ'লে ভিডিঅ'টো এইখিনিৰ পৰাই ষ্টাৰ্ট কৰোঁ। যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা, আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা লাষ্টত, আৰু কমেণ্টত জনাবা কাৰ কাৰ ভাল লাগিল ৰেপিংটো। চ' ব্লগ চিধা তাতে গৈ লগ কৰি আছোঁ। আহি পালোঁ ৰেপ চিটি। ইয়াতে মোৰ কাম চলিয়ে আছে, চ' ভালদৰে বনাই আছে। চ' গোটেইখিনি এবাৰ চাই লওক কি কৰি আছে, কেনেকৈ বনাই আছে। ভিডিঅ'টো স্কিপ নকৰিবা, লাষ্টলৈকে চাই দেখা। টেংক আৰু বেক পেনেলটো লগোৱা হ'ল, চ' এতিয়া বাকী আছে অকল ষ্টিকাৰ। চ' ভালে দেখিছে,
কার কেনকা লাগিছে একবার কমেন্টত জনাই দিবা গোটেখিনি চাই লওয়া এবার তো রেপসিটির সিম্বলটো দিছে একদম ফ্রন্টতে এইবার ফেনমর লগতো লগাইছে ফেনমর ফোনটো খুবই ভাল লাগিছে দেখাত সো এইটো বোথ সাইডে হব দু সাইডে হব সো সাইড হব আরও আছে আর কেইটামান আছে লগাব গোটেখিনি দেখাম সো ভিডিওটো স্কিপ নকরিবা চাই দেখা